Welcome to Assamese Gyan YouTube channel. আজি আকৌ এটি গুৰুত্বপূৰ্ণ আপডেট লৈ আপোনালোকৰ মাজলৈ আহিলো। তো এই আপডেটটি আপোনালোকে অলৰেডি গম পাইছেই যে 6 শিডিউল এৰিয়াৰ কাৰণে চৰকাৰে আকৌ টেট অনুষ্ঠিত কৰিবলৈ গৈ আছে। তো তাৰ বাহিৰেও আপোনালোকৰ লগত কিছু কথা শেয়াৰ কৰাৰ বাবে আজিৰ ভিডিঅ'টি বনাইছো। আপোনালোকে এডভাৰটাইজমেন্টটো ডাউনলোড কৰি লব। যদি ডাউনলোড কৰা নাই তেতিয়াহলে কমেন্ট সেকশনত জনাব, মই এডভাৰটাইজমেন্টৰ যি PDF আছে হেতু শেয়াৰ কৰি দিম। তো আজিৰ ভিডিঅ'টিত আলোচনা কৰিম আপোনালোকে নিজকে আগন্তুক টেট পৰীক্ষাৰ বাবে কি দৰে সাজু কৰিব, প্ৰিপেয়াৰ কৰিব। তো বহুতে নতুন এইবাৰ টেট দিব আৰু কিছুমানে দিছে অলৰেডি, তেওঁলোকৰ কিছু হলেও এক্সপিৰিয়েন্স আছে, আৰু যিসকলে নতুন দিব তেওঁলোকৰ বাবে আজিৰ ভিডিঅ'টি বহুত দৰকাৰী হ'ব। তো কি নোটস আপোনালোকে পঢ়িব, কি ষ্টাডি মেটেৰিয়েল আপোনালোকে ফলো কৰিব লাগিব, আজিৰ ভিডিঅ'টিত কিছু আভাস আপোনালোকক দিম। তাৰ পিছত মই একেলেথেৰিয়া আপোনালোকক হেল্প কৰাৰ বাবে মই ভিডিঅ' প্ৰভাইড কৰিম এইটো চেনেলত। স্পেশালি মই যেহেতু BTR পৰা হয়, সেইকাৰণে BTRৰ যিখিনি ছাত্ৰ ছাত্ৰীয়ে নতুন কেণ্ডিডেটছ আপোনালোকে টেট দিব, আপোনালোকক মই যিমান পাৰো সহায় কৰাৰ চেষ্টা কৰিম। তো মই যোৱা বছৰ অলৰেডি চাকৰিত সোমাইছো, তো মোৰ যিখিনি এক্সপিৰিয়েন্স আছে সেইখিনি আপোনালোকৰ লগত শেয়াৰ কৰাৰ চেষ্টা কৰিম। তো আগন্তুক টেটৰ বাবে যি এডভাৰটাইজমেন্ট অলৰেডি পাবলিশড হৈছে, ইয়াতে চাওক কেতিয়া অনলাইন ষ্টাৰ্ট হ'ব, কেতিয়া এক্সাম হ'ব, কিমান মাৰ্কছৰ এক্সাম হ'ব, এক্সাম প্যাটাৰ্ন কি হ'ব, তাৰ পিছত নেগেটিভ মাৰ্কছ থাকিব নে নাই, গোটেইখিনি ইয়াতে ভালদৰে মেনশন কৰা আছে, কি ডিগ্ৰী কোৱালিফিকেশন লাগিব। তো মই ভাবো এইখিনি আৰু বুজোৱাৰ প্ৰয়োজন নাই, বুজাব গ'লে বহুখিনি সময়ৰ প্ৰয়োজন হ'ব। তো যদি ইয়াৰ পিছত আপোনালোকে কনফিউজ হৈ থাকে কোনো এটা পইণ্টছ লৈ, তো কমেন্ট সেকশনত জনাব, মই ক্লিয়াৰ কৰাৰ চেষ্টা কৰিম। তো আজিৰ ভিডিঅ'টিত কিদৰে ষ্টাডি কৰিব তাৰ বিষয়ে অলপ আভাস দিম। পিছৰ যিখিনি ভিডিঅ' এইটো চেনেলত প্ৰভাইড কৰিম গোটেইখিনি ষ্টাডি মেটেৰিয়েলৰ ওপৰত হ'ব। আপোনালোকৰ সহায় হোৱাকৈ ভিডিঅ'খিনি মই প্ৰভাইড কৰিম, যাতে আগন্তুক টেটৰ বাবে আপোনালোকে ফুল প্ৰিপেয়াৰ হ'ব পাৰে। তো প্ৰথম কাম হৈছে সিলেবাছটি প্ৰিন্ট কৰি লোৱা। কিছুমানে কি কৰে, মোবাইলৰ পৰা চাই লেপটপত লৈ লয়, তেনেকুৱা নকৰিব। প্ৰিন্ট কৰি ল'লে কি হয়, আপোনাৰ এটা পইণ্টও মিছ নহয়, আপোনালোকে পইণ্ট ৱাইজ চাই যাব। প্ৰথম কাম হৈছে সিলেবাছ ৱাইজ আপোনাৰ টপিকখিনি ক্লিয়াৰ কৰা। তাৰ পিছত ষ্টাডি মেটেৰিয়েলৰ যিখিনি কথা আছে আপোনালোকক সেইখিনি লাহে লাহে কৈ যাম। তাৰ পিছতো কৈ থলো, যদি আপুনি ইংলিছ মিডিয়ামৰ হয় তেতিয়াহ'লে NCERTৰ বুকখিনি ভালদৰে ফলো কৰিব, আৰু এছামিজ মিডিয়াম, বড়ো মিডিয়ামৰ যদি হয়, আপোনালোকে জানে চৰকাৰী স্কুলৰ যি HCRTৰ বুকবিলাক পায়, যদি বড়ো মিডিয়াম হয় বড়ো, আৰু যদি অসমীয়া মিডিয়ামত পঢ়ে তেতিয়াহ'লে অসমীয়াৰ যি SCRT বুকবিলাক পায় সেইবোৰ চাব। HCRT আৰু NCERTৰ বুকসমূহ আপোনালোকে ভালদৰে ফলো কৰিলে কোনো ধৰণৰ গাইড বুকছৰ প্ৰয়োজন নহয়। যদি গাইড বুক পঢ়িব বিচাৰে, ভালদৰে আগত NCERT HCRTৰ বুকছ ক্লিয়াৰ কৰাৰ পিছতহে গাইড বুক পঢ়িব। ইংলিছ গ্ৰামাৰৰ কাৰণে আপোনালোকে এটা গ্ৰামাৰ বুক চাব পাৰে, সেইটো হৈছে বাক্সি ছাৰৰ গ্ৰামাৰ বুক, আপোনালোকে সেইটো চাব পাৰে। সেইটো চালে বেলেগ কোনো ধৰণৰ গ্ৰামাৰ বুক আপোনালোকে ফলো কৰিব নালাগে। আৰু CDPৰ বাবে আপোনালোকে লেটছ লাৰ্ণ নামৰ যিটো ইউটিউব চেনেল আছে হিমাংশী সিঙৰ, আপোনালোকে চাগে সকলোৱে জানেই, সেইটো ফলো কৰিব পাৰে। তেতিয়াহ'লে যিখিনি টপিক আছে সেইখিনি ভালকৈ ক্লিয়াৰ হৈ যাব। লগতে তেনেকুৱা ধৰণৰ যদি কোনো ষ্টাডি মেটেৰিয়েল আপোনাৰ হাতত আছে, পঢ়িব পাৰে এক্সট্ৰাকে। আৰু CDPৰ পৰা টিচিং এপ্টিটিউডৰ ভালেখিনি কুৱেশ্যন অহা দেখা যায়, সেইখিনি আপোনালোকে প্ৰেক্টিছ কৰিলেহে পাব। তেনেকুৱা কোনো ধৰণৰ ষ্টাডি মেটেৰিয়েল নাই যাৰ পৰা আপোনালোকে টিচিং এপ্টিটিউডৰ কুৱেশ্যনখিনি সলভ কৰিব পাৰিব। সেইটো আপোনাৰ একেবাৰে ইনষ্টেণ্ট নলেজৰ ওপৰত বেছ কৰি কুৱেশ্যনখিনি দিয়া যায়। তো 30ৰ ভিতৰত 7 to 10 কুৱেশ্যন থাকে তেনেকুৱা টিচিং এপ্টিটিউডৰ লগত, যিখিনি কনফিউজিং কুৱেশ্যন হয়, এনসাৰ গোটেইখিনি একেই লাগে। তো এইটো আপোনাৰ প্ৰেক্টিছৰ ওপৰত কথা, প্ৰেক্টিছ যিমান কৰিব সিমান আপোনাৰ CDP ক্লিয়াৰ হ'ব। তো বাকীখিনি আপুনি লেটছ লাৰ্ণৰ পৰা চাব পাৰে। তো আজিৰ ভিডিঅ'টিত এইখিনি আছিল। ভিডিঅ'টি আৰু দীঘলীয়া নকৰোঁ, পিছৰ ভিডিঅ' মই পাৰ্ট বাই পাৰ্ট আপোনালোকক দি যাম। চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখিব। তো ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।